মিসিং সম্প্ৰদায়ৰ মাজত ভাঙোন মিসিং ৰাইজৰ মাজত আস্থা হেৰুৱাইছে ডক্টৰ ৰণোজ পেগু ভুৱন পেগুৱে নতুনকৈ জন্ম পালে জনজাগৰ নামৰ ৰাজনৈতিক দল অসমৰ মিসিং জনগোষ্ঠীৰ আশা আকাংক্ষাক বাস্তৱায়িত কৰাত ব্যৰ্থ হৈছে জনগোষ্ঠীটোৰ ৰাজনৈতিক নেতা ডক্টৰ ৰণোজ পেগু আৰু ভুৱন পেগুৱে গণশক্তি নামৰ ৰাজনৈতিক দল গঠনেৰে ৰাজনীতিৰ পথাৰত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰা এই দুয়োজন নেতাই মূৰকত ধ্বংস কৰি পেলালে গণশক্তিক মিচিং জনগোষ্ঠীৰ ৰাজনৈতিক দলটোক চামিল কৰোৱালে বিজেপিৰ লগত এইজন প্ৰদান বৰুৱা নামতহে লক্ষীমপুৰৰ সাংসদ প্ৰদান বৰুৱা সংসদৰ মজিয়াত অসম তথা সমষ্টিটোৰ ৰাইজৰ হৈ আজিলৈ এষাৰো মাত দিবলৈ নিশিকিলে প্ৰদান বৰুৱাই সেয়েহে এই ত্ৰিমূৰ্তিৰ ওপৰত এতিয়া আস্থা নাই মিচিং জনগোষ্ঠীৰ ৰাইজৰ সেয়েহে মিচিং জনগোষ্ঠীৰ ভালে সংখ্যক জাতীয় নেতাৰ প্ৰচেষ্টাত গঠন হ'ল নতুন ৰাজনৈতিক দল জনজাগৰণ সমাগত মিচিং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন এম এ চিৰ নিৰ্বাচনৰ প্ৰাক্ষণত জন্মগ্ৰহণ কৰা জনজাগৰণ নামৰ ৰাজনৈতিক দলটোৱে বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আশা প্ৰকাশ কৰিছে জনগোষ্ঠীটোৰ ৰাইজে এইজন সন্মিলিত গণশক্তি দলৰ প্ৰাক্তন নেতা তথা মিচিং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য ৰাজু মেডক মিচিং জনগোষ্ঠীৰ এই নেতাজনকে সভাপতি হিচাপে লৈ গঠন কৰা হৈছে এই দলটো জোনাইত দেওবাৰে অনুষ্ঠিত এক সভাত টি এম পি কে প্ৰাক্তন সভাপতি শংকৰ টাইক কাৰ্যকৰী সভাপতি আৰু বিশাল ব্ৰহ্মক সম্পাদক হিচাপে লৈ গঠন কৰা হৈছে এখন শক্তিশালী কেন্দ্ৰীয় সমিতি নতুনকৈ গঠন হোৱা দলটোৱে আগন্তুক এম এ চিৰ নিৰ্বাচনত সকলো আসনতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব গাঁও অঞ্চলৰ উন্নয়নৰ লগতে পৰিৱৰ্তন আৰু প্ৰগতিৰ উদ্দেশ্যৰে গঠন হোৱা দলটোৰ মূল উদ্দেশ্যে হ'ল বিজেপিক প্ৰতিহত কৰা গণশক্তি ধ্বংস কৰা ডাক্তৰ ৰণোজ পেগু ভুৱন পেগুৰ প্ৰতাৰণাৰ বিৰুদ্ধে মাত মাতিবলৈকে মিচিং ৰাইজে গঠন কৰিছে এই দলটো নতুন দলটোৰ প্ৰতি ৰাইজৰ আস্থা কিমান সেয়া অৱশ্যে স্পষ্ট হ'ব এম এ চিৰ নিৰ্বাচনত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ